কবি প্ৰণৱ কুমাৰ বৰ্মনৰ এটি জনপ্ৰিয় কবিতা, যি নাৰী উন্মাদ হয় মোৰ প্ৰেমৰ বাবে। যি নাৰী উন্মাদ হয় মোৰ প্ৰেমৰ কাৰণে, মই তেওঁৰ বাবে মদ্যপান কৰিবলৈ শিকিছোঁ। পাহৰিবলৈ শিকিছোঁ তেওঁৰ বাবে মোৰ সকলো বদনাম। কেইবাটাও ৰাতিৰ তেজাল শৰীৰ নিৰ্বিবাদে হত্যা কৰিছোঁ, যি নাৰী উন্মাদ হয় মোৰ ছাঁ চুবলৈ। এতিয়া সকলো পথাৰে সেউজীয়া হেৰুৱাৰ পৰত, এতিয়া সকলো নদীয়ে গতি হেৰুওৱাৰ পৰত, এতিয়া সকলো গছে পাত হেৰুওৱাৰ পৰত, মই ক্ৰমশঃ এজন খেতিয়কৰ সুহৃদ হৈ উঠিছোঁ। এজনী বেশ্যাৰ সহমৰ্মী হৈ উঠিছোঁ। এজন বিপ্লৱীৰ নিৰ্ভৰযোগ্য হৃদয় চেল্টাৰ। মই দেখা পালোঁ নিহত নিৰীহজনৰ সংবাদে কাৰো বুকুলে শোকৰ ঢল নমাব নোৱাৰা যুদ্ধ। দৰ্শনকাৰী বিজয়ী বীৰ সৈনিক, সিহঁতৰ টগবগ সেনাপতি, যুদ্ধৰ নামত একোখন শুৱনি আমাৰ গাঁৱৰ ধ্বংসৰ ধ্বনি। নিৰন্ন নাগৰিক, যীচুৰ ফাঁচি। দেখা পালোঁ কম্পিউটাৰে গিলি খোৱা তৃতীয় পৃথিৱী। কমিউনিষ্ট ভাইসকলে হিটলাৰৰ হাতত হাত থোৱা সাম্ৰাজ্যবাদৰ অহংকাৰী উদ্ধত পেণ্টাগন পতন। মই ডায়েৰীত লিখোঁ সেই নাৰীৰ কথা, যাৰ দুঁ উঠেদি বেলি উঠে বসন্ত নামে। বহো তেওঁৰ সৈতে দুপৰৰ কেণ্টিনত, কথা পাতোঁ হিয়াৰ অৰ্গল খুলি অনৰ্গল। কওঁ তেওঁক, নামি আহা ৬ নম্বৰ কেণ্টাৰ বৰ লেহেম। তেওঁ কয়, তোমাৰ দৰেই গৈ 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 নোপোৱাৰো এটা সুখ থাকে। মই কওঁ, চিটিবাছৰ উৱলা ৰঙৰ দৰে শাৰীখন পিন্ধি নাহিবা। তেওঁ কয়, এদিন তোমাৰ চুলিবোৰ পকিলে মই খুব হাঁহিম। তুমি টেৰৰিষ্ট কবি, কিমান নাৰী নিহত হৈছে তোমাৰ প্ৰেমত। মই ডায়েৰীত লিখোঁ তেওঁৰ অচিনাকি বিষাদৰ কথা। যি নাৰী উন্মাদ হয় মোৰ ভাৱনাৰ খংখ বলয়ত, মই তেওঁৰ বাবে ধূমপান কৰিবলৈ শিকিছোঁ, মদ্যপান কৰিবলৈ শিকিছোঁ। তেওঁক যে জন্ম দিয়ে এই পৃথিৱীৰ প্ৰেমে, যি প্ৰেমৰ মই একছত্ৰী শাসক, যি ভূগোলৰ মই একমাত্ৰ বাসিন্দা। পাগলী মোৰ পাগলী, ভোকেও মোক এতিয়া আৰু কাবু কৰিব নোৱাৰে। কাৰাগাৰৰ বন্দীত্বয়ো মোলৈ আনিব নোৱাৰে আতংক। মৃত্যু, তাকো মই হুৰাই পঠাওঁ তেওঁৰ নামত, হেৰুওৱা সকলো দুখকে হেৰুৱাই পেলাওঁ। এই পৃথিৱীত মোৰ দায়িত্ব আছে মাটি চহ কৰা, সিহৰ বুলেটবোৰ গলাই ভাস্কৰ্য গঢ়া, অৰণ্যৰ পৰা বিদ্ৰোহীসকলক উভতাই আনি বাটৰ কাষে কাষে গছ পুলি ৰুওৱা। যি নাৰী উন্মাদ হয় মোৰ প্ৰেমৰ বাবে, পাগলী মোৰ পাগলী তেওঁৰ নামত।